নমস্কাৰ আপোনালোক সকলোকে টিডি ফিল্ম ষ্টুডিঅ'ৰ অনস্ক্ৰীন এক্টিং কৰ্মশালালৈ মই স্বাগতম জনাইছোঁ। মোৰ নাম হৈছে তৰুণাভ দত্ত। মই টিডি ফিল্ম ষ্টুডিঅ'ৰ ডাইৰেক্টৰ, প্ৰডিউচাৰ আৰু এজন এক্টিং কোচ। আমাৰ ইয়াত অনস্ক্ৰীন এক্টিং ৱৰ্কশ্বপ যিটো কৰ্মশালা সেইটো 2016ত আমি আৰম্ভ কৰিছিলোঁ। ইতিমধ্যে 8টা কৰ্মশালা সম্পূৰ্ণ হৈছে আৰু 150তকৈও অধিক অভিনেতা অভিনেত্ৰী আমাৰ ইয়াৰ পৰা পাছ আউট হৈ পেলাই সুন্দৰভাৱে কাম কৰি আছে। আমাৰ এই যাত্ৰা হৈছে 18 বছৰৰ আৰু এই 18 বছৰত আমি 50তকৈও অধিক ফিল্ম প্ৰজেক্টছ কমপ্লিট কৰিছোঁ। কিছুমান চৰিত্ৰ দিম, সেই চৰিত্ৰবোৰ লাহে লাহে গঢ়ি উঠিব। তো এক্টৰবিলাকে সেইবিলাক প্ৰেক্টিছ কৰিব কেমেৰাৰ সন্মুখত। সেই প্ৰত্যেকটো ক্লাছত যিবিলাক কাহিনী, যিবিলাক স্ক্ৰিপ্টৰ চিটুৱেশ্যন আমি শ্বুট কৰোঁ, সেইবিলাক পাছত মই এডিটিং কৰোঁ। এডিটিং কৰি উঠি সেইবিলাক এক্টৰক দেখুওৱা হয়। তেতিয়া এক্টৰবিলাকে তাত চিনাক্ত কৰিব পাৰিব যে ক'ত ক'ত ভুল কৰিছোঁ, ক'ত ক'ত অভাৱ আছে, আৰু সেইমতে নিজকে শুধৰাই পেলাই ষ্টেপ বাই ষ্টেপ আমি এক্টৰক লৈ যাওঁ। টেনশ্যন খাব নালাগে যে মই অডিশ্যনত ছিলেকশ্যন পাম নে নাপাম, মই এই এক্টিং ৰোলটো পাম নে নাপাম। আমি সেইবিলাক চিন্তাৰ পৰা মুক্ত কৰি পেলাই এজন এক্টৰক খোলা মনেৰে অভিনয় কৰিবলৈ দিওঁ। বাকী শ্বুটিং, কেমেৰা, ক'ৰ টেকনিকেল, এডিটিং, স্ক্ৰিপ্ট লিখা এইবিলাক আমি হেণ্ডেল কৰোঁ। গতিকে এজন এক্টৰে কেৱল এক্টিঙত ফ'কাছ কৰিব পাৰে। যিদৰে এজন ডাক্তৰে পেচিয়েণ্টৰ বাবে নিৰ্দিষ্ট বেমাৰ অনুসৰি দৰৱ দিয়ে চিকিৎসাৰ বাবে, ঠিক তেনেধৰণে আমাৰ ইয়াত প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক আমি তেওঁলোকৰ প্ৰতিভা, তেওঁলোকৰ কি স্কিলছ আছে সেই অনুসৰি আমি গুৰুত্ব দি পেলাই স্ক্ৰিপ্ট লিখোঁ, কিছুমান চিটুৱেশ্যন দিওঁ, ডাইলগছ দিওঁ, যাতে তেওঁলোকৰ আটাইতকৈ ভাল যিটো ক্ষমতা আছে সেইখিনি বাহিৰ ওলাব পাৰে, তেওঁলোকে প্ৰকাশ কৰিব পাৰে তেওঁলোকৰ ষ্ট্ৰেংথছখিনি, আৰু য'ত য'ত তেওঁলোক দুৰ্বল পৰি আছে সেইবিলাক শুধৰোৱাৰো সুযোগ পায়। গতিকে এই এপ্ৰ'চটো প্ৰতি খোজতে তেওঁলোকৰ লগত মই থাকিম, আৰু এইটো খুব দৰকাৰী এজন এক্টৰৰ বাবে। আৰু লগতে আমি খুব সুন্দৰ কিছুমান বেনিফিট দিম যিবিলাকৰ মূল্য প্ৰফেশ্যনেল জগতত বহুত লাখ টকাৰ হয়। যিসকলে আমাৰ কৰ্মশালা সম্পূৰ্ণ কৰে সকলোৰ বাবে 100% গেৰাণ্টি আছে এটা ফিল্ম ৰোল। আমি চিনেমা প্ৰজেক্টছবোৰ নিজেই প্ৰডিউচ কৰিম, নিজে আমি ফাইনেন্স কৰিম, আৰু গোটেই টেকনিকেলখিনি আমি চম্ভালিম। এক্টৰে তাৰ টেনশ্যন ল'ব নালাগে। আৰু লগতে আমি প্ৰত্যেকজন এক্টৰৰ ফটোশ্বুট গেলেৰী বনাম, তেওঁলোকৰ সুন্দৰ প্ৰফাইল, হেডশ্বট, যিবোৰ অডিশ্যনত বা প্ৰফেশ্যনেলি এপ্লাই কৰাৰ সময়ত খুব কাম দিব। তেওঁলোকৰ ভিডিঅ' শ্ব'ৰিল, তেওঁলোকে যিখন ফিল্মত অভিনয় কৰে বা যিবোৰ ভিডিঅ' কৰে তাৰ আটাইতকৈ ভাল যিবিলাক এক্টিং ক্লিপছ সেইবিলাক কম্পাইল কৰি পেলাই আমি এটা ভিডিঅ' শ্ব'ৰিল বনাম। আৰু লগতে আমি ৰেজিউমি বনাম যিটো প্ৰফেশ্যনেলি তেওঁলোকে ছাবমিট কৰিব পাৰে। তাত তেওঁলোকৰ প্ৰফাইলৰ পৰা, তেওঁলোকৰ অভিজ্ঞতাৰ পৰা, তেওঁলোকৰ কি কি এচিভমেণ্টছ, কি কি স্কিলছ সকলো লিষ্টেড থাকিব, আৰু সেইবোৰ সকলো সুন্দৰভাৱে যিকোনো কাষ্টিং ডাইৰেক্টৰ বা প্ৰডিউচাৰে চাব পাৰিব। আৰু তাৰ বাবে আমি অনলাইন ৱেবছাইট আছে য'ত প্ৰত্যেকজন এক্টৰৰ আমি এক্সপ'জাৰ আৰু পাব্লিচিটিৰ বাবে আমি পাৰ্মানেণ্ট ঘৰ দিম। আমি তেওঁলোকৰ প্ৰত্যেকজনৰ প্ৰফাইলৰ বেলেগ বেলেগকৈ পেজ থাকিব, য'ত ফটো গেলেৰী থাকিব, ভিডিঅ' শ্ব'ৰিল থাকিব, আৰু ৰেজিউমিও থাকিব। তো এইবিলাক বস্তু প্ৰফেশ্যনেলি এক্টৰবিলাকে কৰিবলৈ গ'লে বহুত খৰচ হয়, আৰু কিছুমানে কৰিবই বেছিভাগে নোৱাৰে। আৰু আমাৰ এই সম্পূৰ্ণ কৰ্মশালাৰ আমি এটা মিনিমাম ফিজ ল'ম, আৰু সেই ফিজটোৰ ভিতৰতে এই এক্সট্ৰা বেনিফিট যিখিনি আছে, এক্টিং ৰোল, ফিল্ম শ্বুটিং, পৰ্টফলিঅ', ফটোশ্বুট, ভিডিঅ' শ্বুট, এই সকলোবোৰ তাত ইনক্লুড হৈ আছে। তাৰ বাবে আমি এক্সট্ৰা ফিজ নলওঁ। গতিকে এক্টৰে এইবিলাক চিন্তা কৰি থাকিব নালাগে। গতিকে আপোনালোকে দেৰি নকৰিব। আমাৰ এই নেক্সট কৰ্মশালা শীঘ্ৰে আৰম্ভ হ'বলৈ গৈ আছে। আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় এক্টিঙত, আহক আমাৰ টিডি ফিল্ম ষ্টুডিঅ'ৰ অনস্ক্ৰীন এক্টিং ৱৰ্কশ্বপত জইন কৰক। ধন্যবাদ।